আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। এভৰিওৱান, আমাৰ কুৱেশ্যনটো সুধিছে যে হুইচ পইণ্ট ডিফেক্ট ইন ক্ৰিষ্টেল ডাজ নট অল্টাৰ দ্য ডেনচিটি অফ এ সলিড। এনেকুৱা কোনটো পইণ্ট ডিফেক্ট আছে যোনে আমাৰ সলিডটোৰ ডেনচিটিটো চেঞ্জ নকৰে? আমাৰ এনচাৰটো হ'ব ফ্ৰেংকেল ডিফেক্ট। আমি সাপোজ এটা ক্রিস্টাল কনসিডার কৰিছোঁ, য'ত আমাৰ কেটায়নছ আৰু এনায়নছ আছে। অ'কে, চাপোজ এ কেটায়ন, বি এনায়ন, এ কেটায়ন, বি এনায়ন। যেতিয়া আমাৰ এটা আয়ন, এনিথিং, ইট মে বি এনিথিং লাইক কেটায়ন অৰ এনায়ন, যেতিয়া আমাৰ এটা কেটায়ন আৰু এনায়ন আমাৰ কি নিজৰ পজিশ্যনটো এৰি পেলাই সি এটা ইণ্টাৰষ্টিচিয়েল পজিশ্যন অকুপাই কৰিব, তেতিয়া আমি ক'ব পাৰোঁ যে আমাৰ যোনটো ক্ৰিষ্টেল হয় সেই ক্ৰিষ্টেলটোত আমাৰ ফ্ৰেংকেল ডিফেক্ট হৈ আছে। আৰু এই ফ্ৰেংকেল ডিফেক্টটোৰ কাৰণে আমাৰ কি হ'ব যে আমাৰ চলিডটোৰ আমাৰ ডেনচিটিটো একেই থাকিব, কাৰণ কিয় সি নিজৰ পজিশ্যনৰ পৰা পজিশ্যন চেঞ্জহে কৰিছে, বা এইটো জেগাৰ পৰা সি এইটো জেগালৈ আহিছে, মানে কিছুমান ভেকেণ্ট ইণ্টাৰষ্টিচিয়েল ছাইট সিহঁতি অকুপাই কৰিব। তো আমাৰ কি হয় ফ্ৰেংকেল ডিফেক্টত, আয়নছ অকুপাই ভেকেণ্ট ইণ্টাৰষ্টিচিয়েল ছাইটছ। অ'কে, থেংক ইউ।